নমস্কাৰ মই অনামিকা দাস আজি মই তোমালোকৰ মাজলৈ লৈ আহিছো নৱম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাসৰ পঞ্চমটো পাঠৰ পঞ্চমটো অংশ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি পূৰ্বৰ অংশসমূহত এই পাঠটোৰ মূল বিষয়বস্তুসমূহ মাৰি তোমালোকৰ প্ৰশ্ন উত্তৰ সমূহ ছাত্ৰ ছাত্ৰীসকল আহাচোন প্ৰশ্ন উত্তৰ সমূহ আমি আলোচনা কৰো প্ৰথম প্ৰশ্নটো শুদ্ধ উত্তৰ আমাক বাছি উলিয়াব দিছে প্ৰশ্নটো হৈছে ব্ৰিটিছে জয়ন্তীয়া ৰাজ্যৰ ৰজা ৰাজেন্দ্ৰ সিংহ গোবিন্দ চন্দ্ৰিঙক নিৰ্বাচন দিছিলেন্দ্ৰ সিংহ পৰৱৰ্তী প্ৰশ্ন হৈছে অসমৰ শেষ আহোম ৰজা আছিল চন্দ্ৰকান্ত সিংহ কমলেশ্বৰ সিংহ আৰু পুৰন্দৰ সিংহ নতুবা যোগেশ্বৰ সিংহ ইয়াৰে আমি শুদ্ধ উত্তৰটো বাচি উলিয়াব লাগে শুদ্ধ উত্তৰটো হৈছে আমি আলোচনা কৰিছো যেন আছিল প্ৰশ্ন হৈছে তিৰুত সিং খাচী মণিপুৰী জয়ন্তীয়া দেশ প্ৰেমিক আছিল উত্তৰটো হৈছে তিৰুত সিং খাচী আছিল পৰৱৰ্তী প্ৰশ্নলৈ আহিছো আমি চম উত্তৰৰ প্ৰশ্নসমূহ দিছে আৰু এই চমু উত্তৰ প্ৰশ্নসমূহৰ প্ৰশ্নটো হৈছে গোবিন্দ চন্দ্ৰ কোন ৰাজ্যৰ ৰজা আছিল আমি ইতিমধ্যে আলোচনা কৰিছো যে গোবিন্দ চন্দ্ৰ আছিল কাছাৰ নামৰ ৰাজ্যখনৰ ৰজা পৰৱৰ্তী প্ৰশ্ন

মুৰব্বীজনক চি বুলি জনা গৈছিল পৰৱৰ্তী প্ৰশ্ন মটক ৰাজ্যৰ উপাধিত আছিল এতিয়া প্ৰশ্নলৈ গৈছো তিৰুত সিং কোন আছিল তেওঁ কিয় ব্ৰিটিছৰ বিৰোধী হৈ পৰিছিল ইতিমধ্যে আমি তিৰুত সিঙৰ বিষয়ে যথেষ্টখিনি কথা তোমালোকৰ লগত আলোচনা কৰিছো তিৰুত সিং খাচীৰ চি এম আছিল খাচী নামৰ অঞ্চলটোৰ চি এম আছিল আৰু ব্ৰিটিছে কি কৰিছিল ব্ৰহ্মপুত্ৰ উপত্যকা আৰু সেই অৰ্থে কি কৰিছিল খাচী অধিবাসীসকলৰ মাজেৰে কি কৰিব বিচাৰিছিল এটা ৰাস্তা বনাব বিচাৰিছিল আৰু ৰাণীৰ পৰা নংখৰ মাজেৰে এই পথ সাঁচি সাজি উলিয়াবলৈ তিৰোধ সিঙে প্ৰথমে সন্মতি দিছিল যদিও পিছলৈ মুৰব্বী বা অন্যান্য মানুহ সকলে কিয়নো হেৰুৱাব বুলি তেওঁলোকে যথেষ্ট আশংকা কৰিছিল আৰু সেইবাবে কি কৰিছিল খাচী লোকসকলে এই যে ইংৰাজসকলে খাচী ৰাজ্যৰ মাজেৰে পথ এটা নিৰ্মাণ কৰিছিল সেই পথ নিৰ্মাণৰ বিৰোধিতা কৰিছিল আৰু তিৰথ সিং আৰু ইংৰাজৰ মাজৰ সম্পৰ্ক লাহে লাহে কি হৈছিল তিক্ততাপূৰ্ণ হৈ পৰিছিল ক্ৰমান্বয়ে বেয়াৰ ফালে ঢাল খাইছিল আৰু ৰাণী ৰাজ্যৰ বিৰুদ্ধে হোৱা যুদ্ধ ব্ৰিটিছসকলে কোনো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱা নাছিল ইয়াৰ পৰিৱৰ্তে কি কৰিছিল ৰাণী নামৰ ৰাজ্যখনৰ ৰজাকে ব্ৰিটিছে সহায় কৰিছিল আৰু ওঠৰশ ঊনত্ৰিশ খ্ৰীষ্টাব্দত তিৰদ সিঙে সৈন্য সামন্ত লৈ কি কৰিছিল কোম্পানীৰ অধীনস্থ এলেকাসমূহত আক্ৰমণ চলোৱা আৰম্ভ কৰিছিল আৰু এইবোৰ কাৰণতে কি হৈছিল তিৰদ সিং আৰু ব্ৰিটিছৰ মাজৰ সম্পৰ্ক বেয়াৰ ফালে ঢাল খাইছিল আৰু তিৰদ সিং ব্ৰিটিছৰ বিৰোধী হৈ পৰিছিল এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন কি দিছে চাও আহা পৰৱৰ্তী প্ৰশ্নত আমাক চমু টকা লিখিবলৈ দিছে প্ৰথমটো চমু টকা দিছে তোলাৰাম সেনাপতি ইতিমধ্যে আমি পূৰ্বৰ অংশত তোমালোকৰ লগত খুব ভালদৰে আলোচনা কৰিছো তোলাৰাম সেনাপতি আছিল কাছাৰ নামৰ ৰাজ্যখনৰ অধিবাসী আৰু কাছাৰ ৰাজ্যখনৰ তেখেত সেনাপতি আছিল তেখেতে কি কৰিছিল ব্ৰিটিছৰ পৰা সমগ্ৰ কাছাৰ অঞ্চলটো তেখেতে দাবী কৰিছিল আৰু ইংৰাজসকলেচাৰ অঞ্চলটোহে তোলাৰমুখ দিছিল কিন্তু তাতো আকৌ কি কৰিছিল কৰ্তলীয়া শাসক কৰ্তলীয়া শাসক হিচাপেহে প্ৰতিষ্ঠা কৰিছিল স্বাধীন শাসক হিচাপে স্বীকৃতি দিয়া নাছিল আৰু ইয়াৰ পিছত কি হৈছিল তুলাৰামৰ যেতিয়া মৃত্যু হৈছিল তুলাৰাম সেনাপতিৰ মৃত্যুৰ পিছত তেখেতৰ দুই পুত্ৰই কি কৰিছিল পিতৃৰ ৰাজ্যখন শাসন কৰিবলৈ লৈছিল কিন্তু পুত্ৰৰ মাজত বিভিন্ন কাৰণ লৈ মতানৈক্য ঘটিছিল আৰু পৰৱৰ্তী সময়ত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী চৰকাৰে কি কৰিছিল সমগ্ৰ তুলাৰাম সেনাপতিৰ ৰাজ্যখন কি কৰিছিল নিজৰ অধীনলৈ আনিছিল পৰৱৰ্তী প্ৰশ্ন পুৰন্দৰ সিংহ পুৰন্দৰ সিংহৰ বিষয়ে আমি ইতিমধ্যে সিংহ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আশ্ৰিত ৰজা আছিল আৰু পুৰন্দৰ সিংহ আছিল আহোম ৰজা বজ্ৰনাথৰ পুত্ৰ আৰু বজ্ৰনাথৰ পুত্ৰ অংগ ক্ষেত হোৱাৰ বাবে তেখেতৰ পুত্ৰ পুৰন্দৰ সিংহক ৰজা ৰূপে অধিষ্ঠিত কৰা হৈছিল আৰু ওঠৰশ তেত্ৰিশ চনত কি হৈছিল কোম্পানীৰ কি কৰিছিল পুৰন্দৰ সিংহৰ লগত গুৱাহাটীত স্বাক্ষৰ কৰিছিল আৰু এই চুক্তি অনুসৰি বছৰি প্ৰায় পঞ্চাশ হাজাৰ টকাৰ বিনিময়ত পুৰন্দৰ সিংহক উজনি অসমৰ ৰজা ৰূপে অধিষ্ঠিত কৰা হৈছিল আৰু মটক আৰু শদিয়া নামৰ ৰাজ্য দুখন উজনি অসমৰ কোম্পানী চৰকাৰে অধিষ্ঠিত কৰিছিল আৰু এই যে তেওঁক ৰজা পাতিছিল বিনিময়ত পুৰন্দৰ সিংহই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক পঞ্চাছ হাজাৰ টকা বছৰি দিবৰ কাৰণে মান্তি হৈছিল আৰু এক দুৰ্যোগ পূৰ্ণ সময়ত পুৰন্দৰ সিংহ ৰজা হৈছিল কাৰণ সেইখিনি সময়ছোৱাত কি হৈছিল মানে অসমক বিধৰন্দৰ সিংহই এক যথেষ্ট পৰিমানৰ ধন ব্ৰিটিছক দিব লগা হৈছিল যাৰ ফলত পুৰন্দৰ সিংহই তেওঁৰ প্ৰজাৰ ওপৰত জোৰ জুলুম চলাবলৈ বাধ্য হৈছিল কৰ সংগ্ৰহ কৰাৰ অৰ্থে আৰু ইয়াৰ ফলত কি হৈছিল পুৰন্দৰ সিংহৰ প্ৰজা সাধাৰণৰ তেওঁলোক সন্তুষ্ট হৈ থকা নাছিল তেওঁলোক বিতুষ্ট হৈছিল আৰু সেইখিনি সময়ছোৱাত অসম অৰ্থনৈতিক ভাগে ভাঙি পৰিছিল আৰু পুৰন্দৰ সিংহ ৰাজপাত চম্ভালিবলৈ গৈ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল তদুপৰি তেখেত প্ৰশাসনিক দিশতো ব্যৰ্থ হৈছিল আৰু অৱশেষত বিভিন্ন ব্যৰ্থতাৰ অজুহাত দেখুৱাই কোম্পানী চৰকাৰে কি কৰিছিল পুৰন্দৰ সিংহৰ ৰাজ্য় নিজৰ অধীনস্থ কৰিছিল আৰু তেখেতক কি কৰিছিল এটা পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছিল আৰু পুৰন্দৰৰ ৰাজ্যখন পোনপটীয়া ভাৱে ব্ৰিটিছ সাম্ৰাজ্যৰ অধীনস্থ হৈছিল আৰু এনেদৰে কি হৈছিল অসমৰ শেষ জোন আহোম ৰজা প্ৰদস্যুত হৈছিল পৰৱৰ্তী চহুতকা হৈছে তিৰুত সিং তিৰুত সিঙৰ বিষয়ে তোমালোকৰ লগত ইতিমধ্যে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু তিৰুত সিঙৰ মাজত কি হৈছিল সম্পৰ্ক তিক্ততাৰে ভৰি পৰিছিল আৰু পৰৱৰ্তী সময়ত দুয়ো পক্ষৰ মাজত সংঘৰ্ষ হৈছিল আৰু সংঘৰ্ষত তেখেত পৰাস্ত হৈছিল বা তেখেতৰ যিটো খাচী আছিল সেই বাহিনীটো পৰা ব্ৰিটিছৰ ওচৰত পৰৱৰ্তী চমু টকা হৈছে গোমধৰ কোঁৱৰ গম্ধৰ কোঁৱৰ কোন আছিল গোমধৰ কোঁৱৰ আছিল আহোম ৰাজ পৰিয়ালৰ এজন ব্যক্তি আৰু তেখেতে কি কৰিছিল ব্ৰিটিছ প্ৰশাসনৰ বিৰোধিতা কৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে এটা বিদ্ৰোহৰ সূচনা কৰিছিল বিভিন্ন কাৰণ বিদ্ৰোহটো অসন্তুষ্ট হৈছিল অভিজাত শ্ৰেণীয়ে পূৰ্বৰ মান মৰ্যাদা হেৰুৱাইছিল তেওঁলোকে পূৰ্বতে যেনে ধৰণৰ এটা বিলাসিতপূৰ্ণ জীৱন যাপন কৰিছিল এই সকলোবোৰৰ পৰা তেওঁলোক ফালৰি কাটি সাধাৰণ জীৱন যাপন কৰিবলৈ বাধ্য হৈছিল তেওঁলোক আৰ্থিক ভাগে ভাগি পৰিছিল আৰু এইবোৰ অভিজেতৰ শ্ৰেণীটোৰে কি কৰিছিল বিভিন্ন বিদ্ৰোহৰ এই বিদ্ৰোহ দিছিল গম্ভৰ কোঁৱৰে আৰু তেখেতক সমৰ্থন তেখেতৰ পুত্ৰ হৰণা ধনঞ্জয় জিউৰাম দুলীয়া বৰুৱা ইত্যাদি লোকে কি কৰিছিল গম্ধৰ কোঁৱৰক বিদ্ৰোহত সমৰ্থন জনাইছিল আৰু ইংৰাজে উজনি অসমত সামৰিক শাসনৰ ওৰ পেলাই তাৰ পৰা ব্ৰিটিছ সৈন্য অপসাৰণ কৰিছিল আৰু সেই সুযোগতে কি কৰিছিল গম্ভৰ কোঁৱৰে নিজকে আহোম স্বৰ্গদেউ বুলি ঘোষণা কৰিছিল অৰ্থাৎ তেখেতে ব্ৰিটিছৰ যি আধিপত্য সেয়া দলিয়াই পেলাবলৈ তেওঁ চেষ্টা কৰিছিল আৰু গম্ভৰ কোঁৱৰে ভবাৰ দৰে ব্ৰিটিছসকল কিন্তু দুৰ্বল নাছিল ব্ৰিটিছসকলে খুব ক্ষিপ্ৰ ভাৱে এই বিদ্ৰোহটো দমন কৰিবলৈ বিভিন্ন ব্যৱস্থা হাতত লৈছিল আৰু গম্ভৰ কোঁৱৰকে ধৰি যিমানখিনি বিদ্ৰোহী এই বিদ্ৰোহটোত জড়িত আছে সকলোকে কি কৰিছিল গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল তদুপৰি সেইখিনি সময়ছোৱাত ডেভিডিস্কতে গম্ভৰ কোঁৱৰ তথা তেওঁৰ যিখিনি সংগী আছিল তেওঁলোকক কি কৰিছিল সাত বছৰলৈ বংগ দেশৰ ৰংপুৰ কাৰাগাৰত কি কৰিছিল কাৰাদণ্ড বিহিছিল আৰু হৰনাথ নামৰ ব্যক্তিজনে এই বিচাৰৰ পৰা হৰনাথ নামৰ ব্যক্তিজন বিচাৰৰ পৰা মুক্ত হৈছিল আৰু এই হৰণাথে পিছলৈ কি কৰিছিল বাকী কয়দীসমূহক জেইলৰ পৰা মুক্ত কৰিছিল বিভিন্ন কৌশলেৰে মুক্ত কৰিছিল আৰু গম্ভৰ কোঁৱৰেও তেখেতে জলৰ পৰা পলাই গৈ নগা পাহাৰ গৈ পাইছিল আৰু যদিও তেখেত নগা পাহাৰ গৈ পাইছিল কিন্তু ব্ৰিটিছে তেখেতক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছিল আৰু তেখেতক কিন্তু পৰৱৰ্তী পৰ্যায়ত ৰংপুৰ জেলৰ পৰা গম্ধৰ কোঁৱৰ কত গল তেখেতৰ ভৱিষ্যত কি হল এই সম্পৰ্কে কোনো ধৰণৰ তথ্য পোৱা নাযায় বা ইতিহাস নিমান গম্ভৰ কোঁৱৰৰ কেনেকুৱা অৱস্থা হল এই সম্পৰ্কে আমাৰ হাতত কোনো তথ্য নাই পৰৱৰ্তী চবুতকা ব্ৰিটিছৰ চিংফৌ ৰাজ্য দখল ব্ৰিটিছেনো কেনেদৰে চিংফৌ নামৰ অঞ্চলটো দখল কৰিছিল সেই সম্পৰ্কে আমি লিখিব লাগিব আৰু মদক ৰাজ্যৰ পূৱত থকা ন দিহিং আৰু টেঙাপানী নৈৰ মাজৰ সমভূমি অঞ্চলটো আছিল চিংফৌ সকলৰ আৰু সেই অঞ্চলত কোনে বাস কৰিছিল চিংফৌ সকলে তেওঁলোকে বাস কৰিছিল বা তেওঁলোকৰ কৃষ্টি সংস্কৃতি তাত তেওঁলোকে কি কৰিছিল কৃষ্টি সংস্কৃতি মানি বা তেওঁলোকে কৃষ্টি সংস্কৃতি জীৱন ধাৰণ প্ৰক্ৰিয়া এই সকলোবোৰ সামৰি তাত তেওঁলোকে বাস কৰিছিল সিংহ মুখিয়াৰজনক গাম বোলা হৈছিল আৰু গাম সকলে কি কৰিছিল ইংৰাজৰ বৈশ্যতা স্বীকাৰ কৰি এখন চুক্তি পত্ৰত স্বাক্ষৰ কৰিছিল আৰু ইয়াৰ লগে লগে কি হৈছিল সেই অঞ্চলটো ইংৰাজৰ অধীনস্থ হৈছিল আৰু পূব দিশৰ পৰা যদি কোনো অজাত শত্ৰু আহে আৰু সেই কথাটো যদি অৱগত হয় বা গম পায় তেতিয়া বা তেওঁলোকে সেই খবৰসমূহ জনাইছিল আৰু পিছলৈ কি হৈছিল আহোম দা ডাৱৰীয়া কিছুমানৰ পৰচনাত পৰি চিংফুসকল লাহে লাহে ব্ৰিটিছৰ বিৰোধী হৈ পৰিছিল আৰু সক্ষম হৈছিল পৰৱৰ্তী চমুতকালৈ আহিছো ব্ৰিটিছৰ জয়ন্তীয়া ৰাজ্য দখল জয়ন্তীয়া নামৰ ৰাজ্যখনত ব্ৰিটিছে কেনেদৰে দখল কৰিছিল এই সম্পৰ্কেও আমি তোমালোকৰ লগত যথেষ্টখিনি কথা আলোচনা কৰিছো জয়ন্তীয়া ৰাজ্যখন ব্ৰিটিছৰ কেনেদৰে অধীনস্থ হৈছিল এই সম্পৰ্কে আমি ইতিমধ্যে যথেষ্ট কথা তোমালোকৰ লগত আলোচনা কৰিছো প্ৰথমতে জয়ন্তীয়া ৰাজ্যৰ ৰজা ৰাজেন্দ্ৰ সিংহই কি কৰিছিল ব্ৰিটিছৰ লগত এক চুক্তি সম্পাদন কৰি ৰাজনৈতিক যোগ সূত্ৰলৈ আহিছিল কিন্তু মানৰ আক্ৰমণৰ পৰৱৰ্তী সময়ছোৱাত যি অশান্তময় পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই সময়ছোৱাত কি কৰিছিল ব্ৰিটিছক কৰা মতে তেওঁলোকে সহায় কৰিবলৈ সক্ষম হোৱা নাছিল বা কোনো ধৰণৰ ব্ৰিটিছ পৰগণা সীমাই দি ব্ৰিটিছ অধিকৃত অঞ্চলত উপদ্ৰৱ কৰাৰ অভিযোগ ব্ৰিটিছসকলে পাইছিল আৰু বিভিন্ন কাৰণৰ ফলশ্ৰুতিত অৱশেষত ওঠৰশ পয়ত্ৰিশ চনত ব্ৰিটিছসকলে কি কৰিছিল এই জয়ন্তীয়া ৰাজ্যখন নিজৰ অধীনস্থ কৰিছিল আৰু এজন পলিটিকেল এজেণ্ট তাত ৰাজ্যত নিযুক্তি দিছিল আৰু তেখেতে কি কৰিছিল জয়ন্তীয়া ৰাজ্যখনত প্ৰশাসনিক কামৰ তদাৰক কৰিছিল আৰু পিছলৈ ৰাজেন্দ্ৰ সিংহক চিলেটনামৰ অঞ্চললৈ নিৰ্বাহিত কৰা হৈছিল এইখিনি আছিল এই প্ৰশ্নটোৰ মূল উত্তৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো তোমালোকে প্ৰশ্ন উত্তৰ সমূহৰ টকা প্ৰস্তুত কৰিব পাৰিবা বা পৰীক্ষাতো এই প্ৰশ্ন উত্তৰ সমূহ তোমালোকে যি প্ৰশ্নয়ে নাহক কিয় এই প্ৰশ্ন উত্তৰ সমূহৰ আলমত তোমালোকে প্ৰশ্নসমূহ সমাধান কৰিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল আমাৰ প্ৰশ্ন উত্তৰ সিতান্ত ইয়াতে শেষ হৈছে আশা কৰিছো আমি ইমান দিন যিমানখিনি কথা তোমালোকৰ লগত আলোচনা কৰিলো এই সকলোবোৰৰ ওপৰত ভিত্তি কৰি তোমালোকে নিজৰ যুক্তিৰে সকলোবোৰ প্ৰশ্ন সমাধান কৰিব পাৰিবা তথা পৰীক্ষাতো তোমালোকে যুক্তিৰে প্ৰশ্নসমূহ সমাধান কৰিব পাৰিবা তাৰে আশা কৰি আজিলৈ ইমানতে শেষ কৰিছো ধন্যবাদ